বৰুৱা আৰু মুকুন্দ কাকতিৰ মৃত্যু বাৰ্ষিকী ঊনৈছশ বিয়াল্লিছ চনত আজিৰ দিনটোতে এই দুগৰাকী স্বাধীনতা সংগ্ৰামীয়ে প্ৰাণৰ আহুতি দিছিল ব্ৰিটিছৰ পুলিচৰ গুলীত এওঁলোক দুজনৰ মৃত্যু হৈছিলে সেই প্ৰসংগটো আছেই সেই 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 বিষয়টোৰ সন্দৰ্ভত বিশ্লেষণ আগবঢ়াম বা অসম বুৰঞ্জীত সেইসমূহ কথা বা সেইসমূহৰ বিষয়ে বিস্তৃতভাৱে বিশ্লেষণ আগবঢ়োৱা হৈছে আজিৰ দিনটো এটা প্ৰাসংগিক বিষয় আজিৰ দিনটোত বা বিগত কেইবছৰমান ধৰি এই ফটোখন ব্যৱহাৰ কৰা হৈছে কনকলতা বৰুৱাৰ ফটো হিচাপে এইগৰাকী কনকলতা নহয় তেন্তে এইগৰাকী কোন সেই সন্দৰ্ভতো বিশ্লেষণ আগবঢ়াম আজিৰ দিনটোতো সেই বিতৰ্কই সূত্ৰপাত কৰা পৰিলক্ষিত হ'ল এইগৰাকী কনকলতা বৰুৱা হিচাপে ব্যৱহাৰ কৰা হ'ল আন নালাগে বিগত সময়ত আমি দেখা পাইছিলোঁ ভাৰত চৰকাৰ তথা অসম চৰকাৰৰ বিজ্ঞাপনতো কনকলতা বৰুৱা বুলি এইগৰাকী মহিলাৰ ফটো ব্যৱহাৰ কৰা হৈছিল এই ধৰণৰ এখন ব্লেক এণ্ড হোৱাইট ফটো এই ফটোখন ব্যৱহাৰ কৰা হৈছিলে তাৰ সমান্তৰালকৈ এম পি বেজবৰুৱাই নেশ্যনেল বুক ট্ৰাষ্টৰ এম পি বেজবৰুৱাৰ দ্বাৰা লিখিত আৰু নেশ্যনেল বুক ট্ৰাষ্টে প্ৰকাশ কৰা এখন গ্ৰন্থত কনকলতা কনকলতা বৰুৱাৰ ইংৰাজীৰ তেওঁৰ জীৱনীৰ ওপৰত লিখা এখন ইংৰাজীৰ গ্ৰন্থ গ্ৰন্থত যিখন লিখিছিল এম পি বেজবৰুৱাই প্ৰাক্তন আই এছ বিষয়া তেওঁ এই ফটোখন ব্যৱহাৰ কৰিছিল কিন্তু এইগৰাকী মহিলা কনকলতা বৰুৱা নহয় যদি এইগৰাকী মহিলা কনকলতা বৰুৱা নহয় তেতিয়াহ'লে এইগৰাকী মহিলা কোন এইটো এটা প্ৰাসংগিক প্ৰশ্ন দ্বিতীয়টো প্ৰশ্ন কনকলতা বৰুৱাৰ ফটো উপলব্ধ নাছিল নেকি বা তেওঁ ষোল্ল বছৰ বয়সতে ষোল্ল বা সোতৰ বছৰ বয়সতে তেওঁ পাণ প্ৰাণৰ আঢুতি দিছিল ঊনৈছশ ছাব্বিছ চনত তেওঁৰ জন্ম হৈছিল আৰু ঊনৈছশ বিয়াল্লিছ চনৰ আজিৰ দিনটোত বিছ ছেপ্টেম্বৰ দিনটোত তেওঁৰ মৃত্যু হৈছিল গতিকে তেওঁৰ কোনো তেনে তেনেধৰণৰ ফটো নাছিল নেকি কেমেৰাৰে তেওঁৰ ফটো উঠোৱা হোৱা নাছিল নেকি ই এটা প্ৰাসংগিক প্ৰশ্ন তাৰ সমান্তৰালকৈ তৃতীয় প্ৰশ্নটো হৈছে আজিৰ দিনটোত বিশ ছেপ্টেম্বৰ ঊনৈছশ বিয়াল্লিছ চনৰ বিছ ছেপ্টেম্বৰ তাৰিখে আৰু কোনে কোনে প্ৰাণৰ আহুতি দিছিলে এইকেইটা প্ৰাসংগিক প্ৰশ্ন ইয়াৰ উত্তৰ বিচাৰিবলৈ প্ৰয়াস কৰিম আপোনালোকৰ সৈতে সংযুক্ত হৈছোঁ আপোনালোককো আহ্বান জনাম মন্তব্য কৰিবলৈ এইগৰাকী আন এগৰাকী স্বতন্ত্ৰ সেনানী এইগৰাকী হৈছে পশ্চিমবংগৰ বা অবিভক্ত বংগৰ প্ৰথমগৰাকী মহিলা শ্বহীদ এই মহিয়সীগৰাকীৰ নাম হৈছে প্ৰীতিলতা ৱাদেদাৰ প্ৰীতিলতা ৱাদেদাৰ ঊনৈছশ এঘাৰ চনত তেওঁৰ জন্ম হৈছিল বৰ্তমানৰ বাংলাদেশৰ চট্টগ্ৰামত অৰ্থাৎ চিতাগঙত তেওঁৰ জন্ম হৈছিল তেওঁৰ যি স্কুলীয়া শিক্ষা সেই শিক্ষা তেওঁ চট্টগ্ৰামত গ্ৰহণ কৰিছিল তাৰপিছত তেওঁ ঢাকাত উচ্চ শিক্ষাৰ কাৰণে ঢাকালৈ গৈছিল আৰু তাৰপিছত তেওঁ কলিকতালৈ আহিছিল ফিলছফিত তেওঁ স্নাতক ডিগ্ৰী গ্ৰহণ কৰিছিল আৰু তাৰপিছত তেওঁ শিক্ষকতা কৰিছিল কিন্তু তাৰ মাজতে দেশ স্বাধীন কৰাৰ স্পৃহা জাগ্ৰত হ'ল তেওঁৰ মনত আৰু সেই স্পৃহা জাগ্ৰত হোৱাৰ পিছতে চূৰীয়া সেন মাষ্টাৰ দা চূৰীয়া সেনৰ যি এক ইণ্ডিয়ান ৰিভলিউচনাৰী আৰ্মী গঠন কৰিছিল সূৰ্য সেনে সেই ইণ্ডিয়ান ৰিভলিউচনাৰী আৰ্মিত যোগদান কৰিছিল প্ৰীতি লতা ৱাদেদাৰে বিপ্লৱী এটা সংগঠন যিটো সংগঠনে ব্ৰিটিছ চৰকাৰৰ বিৰুদ্ধে সশস্ত্ৰ সংগ্ৰাম ঘোষণা কৰিছিলে আৰু সেই সশস্ত্ৰ সংগ্ৰামৰ অংশ বিশেষ হিচাপে ঊনৈছশ বত্ৰিছ চনৰ চৌব্বিছ ছেপ্তেম্বৰ তাৰিখে প্ৰীতিলতা ৱাদেদাৰে আৰু তেওঁৰ ঊনত্ৰিছজনমান তেওঁৰ আন বিপ্লৱী সেনানীয়ে আক্ৰমণ কৰিছিল পাহাৰতলিৰ নামৰ এক স্থানৰ ইউৰোপীয়ান ক্লাব এটাত আৰু সেই আক্ৰমণত সেই ক্লাবটো তেওঁলোকে জ্বলাই দিছিল ব্ৰিটিছৰ যিসকল নিৰাপত্তাৰক্ষী আছিল ব্ৰিটিছ চৰকাৰৰ সেই সময়ত তেওঁলোকে প্ৰত্যাক্ৰমণ কৰিলে আৰু প্ৰত্যাক্ৰমণ কৰাৰ সময়ত যাতে আৰক্ষীৰ হাতত ধৰা নপৰে প্ৰীতিলতা ৱাদেদাৰ তেওঁ ছাইনাইড খাই ছুইচাইড কৰিলে কিন্তু ছুইচাইড কৰাৰ পূৰ্বে তেওঁ ছাইনাইড খাই আত্মহন কৰিলে আৰু আত্মহন কৰাৰ পূৰ্বে টুকুৰ এটা এটা নোটো তেওঁ লিখি থৈ গ'ল আৰু সেই নোটৰ যোগেদি সমগ্ৰ ভাৰতবৰ্ষই গম পালে তেওঁৰ যি যি ছেক্ৰিফাইচ বা বলিদান সেই বলিদানৰ সন্দৰ্ভত সমগ্ৰ ভাৰতবৰ্ষই গম পালে ৱাদেদাৰ তেওঁ এনচেষ্ট্ৰিয়েল টাইটেল তেওঁৰ পূৰ্বপুৰুষৰ এক উপাধি তেওঁৰ মূল উপাধিটো হৈছে দাসগুপ্ত প্ৰীতিলতা দাসগুপ্ত বা প্ৰীতিলতা ৱাডেডাৰ গতিকে আমি এইগৰাকী মহিলাক কোন গম পালোঁ এগৰাকী স্বাধীনতা সংগ্ৰামী যিগৰাকী স্বাধীনতা সংগ্ৰামীয়ে হাতত বন্দুক লৈ ব্ৰিটিছৰ বিৰুদ্ধে সশস্ত্ৰ সংগ্ৰামত নামি পৰিছিল জঁপিয়াই পৰিছিল সেই সময়ত মহিলাসকলৰ শিক্ষাৰ হাৰ বহু কম আছিলে মহাবিদ্যালয় বা বিশ্ববিদ্যালয়টো বাদেই দিয়ক মহিলাসকল স্কুল পৰ্যন্ত যোৱা নাছিল কিন্তু তেনেস্থলত প্ৰীতিলতা দাসগুপ্ত বা প্ৰীতিলতা ৱাডেডাৰে কলেজীয়া শিক্ষা সান কৰিছিল ফিলচফিত তেওঁ ডিগ্ৰী গ্ৰহণ কৰিছিল শিক্ষকতা কৰিছিল আৰু শিক্ষকতাৰ যি এই বৃত্তি বৃত্তি পৰিহাৰ কৰি তেওঁ সূৰ্যদাৰ বা মাষ্টৰদাৰ যি বিপ্লৱী সেনানী সেই বিপ্লৱী সেনানীৰ যিটো গোট সেই গোটটোৰ সৈতে সংযুক্ত হৈ ব্ৰিটিছৰ বিৰুদ্ধে সশস্ত্ৰ সংগ্ৰাম আৰম্ভ কৰি প্ৰাণৰ আহুতি দিছিলে গতিকে এইগৰাকী মহিলা কোন গম পালোঁ এটা কথা স্পষ্ট হ'ল এইগৰাকী কনফলতা বৰুৱা নহয় আজি গহপুৰৰ মোৰ সতীৰ্থ পলাছে তেওঁৰ পৰিয়ালৰ তেওঁৰ ভাতৃৰ ওচৰলৈ গৈয়ো কনফাৰ্ম কৰি আহিছে ভাতৃয়ে নিশ্চিতভাৱে কৈছে এইগৰাকী কনকলতা বৰুৱা নহয় আৰু বিগত সময়তো তেনে বহু আৰ্টিকল প্ৰকাশ পাইছে অতি সম্প্ৰতি কিছুদিনৰ আগতে আনন্দ বজাৰ পত্ৰিকাতো এটা আৰ্টিকেল এটা প্ৰবন্ধ প্ৰকাশ পাইছিল আৰু সেই প্ৰবন্ধটোত এক প্ৰকাৰ উল্লেখ কৰা হৈছে এইগৰাকী প্ৰীতিলতা ৱাদেদাৰ বা প্ৰীতিলতা দাসগুপ্ত এইগৰাকী কোনোপধ্যেই কনকলতা বৰুৱা নহয় এইগৰাকী হৈছে প্ৰীতিলতা ৱাদেদাৰ আৰু সেই এ বি পি আনন্দ বজাৰ পত্ৰিকাৰ সেই প্ৰবন্ধটোত বিভিন্নজনৰ মন্তব্যও প্ৰদান কৰা হৈছে বিভিন্নজনে নিশ্চিত কৰিছে এইগৰাকী কনকতা বৰুৱা নহয় গতিকে সেই কথাই স্পষ্ট হ'ল এতিয়া দ্বিতীয় প্ৰশ্নটো কনক্ৰতা বৰুৱাৰ ছায়াচিত্ৰ উপলব্ধ নহয় নেকি তেওঁৰ যি ভাতৃ বৰ্তমান জীৱিত তেওঁ স্পষ্ট কৰি দিছে কনকতা বৰুৱাৰ ফটো উঠোৱা হোৱা নাছিলে তেওঁৰ মূৰ্তিটো আমি দেখা পাওঁ গহপুৰত কিন্তু কনক্ৰতা বৰুৱাৰ কোনো ধৰণৰ ছবি তেনেধৰণৰ উপলব্ধ নাছিলে আৰু সেই কনকলতা বৰুৱাই আজিৰ দিনটোতে প্ৰাণৰ আহুতি দিছিল এতিয়া আন এটা প্ৰশ্ন অসম বুৰঞ্জীত উপলব্ধ বা আজি অসমীয়া প্ৰতিদিনত প্ৰাক্তন কংগ্ৰেছৰ বিধায়ক ঢেকীয়াজুলিৰ বিধায়ক হিৰণ্য বৰাই এটা প্ৰবন্ধ লিখিছে এডিটুৰেল পেজত সেই প্ৰবন্ধটোত বিস্তৃতভাৱে লিখা আছে আজিৰ দিনটোত কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ বাদে আৰু কোন কোন শ্বহীদ হৈছিল আজিৰ দিনটোত বিশেষকৈ গহপুৰ বিহালী ঢেকীয়াজুলী আৰু তেজপুৰত কি কি ঘটনা ঘটিছিলে কেনেকৈ নিশংসভাৱে ব্ৰিটিছৰ অধীনৰ অসম পুলিচে অসম আৰক্ষীয়ে গুলী চলাইছিল সেই সন্দৰ্ভত বিস্তৃত বিৱৰণ আগবঢ়োৱা হৈছে ঊনৈছশ বিয়াল্লিছ চনৰ আঠ আগষ্ট তাৰিখে মহাম্মা গান্ধীয়ে ঘোষণা কৰিছিল ভাৰত সেই স্বাধীনতা আন্দোলনৰ সেই আন্দোলনৰ হুংকাৰ দিয়াৰ পিছতে কংগ্ৰেছ এটা পৰিকল্পনা কৰিছিল কংগ্ৰেছৰ পৰিকল্পনাতে মৃত্যু বাহিনী গঠন হৈছিলে মৃত্যু বাহিনীত অসমৰ নেতৃত্ব বহন কৰিছিল পুষ্পলা দাস ঢেকীয়াজুলীৰ পুষ্পলতা দাস পুষ্পলতা দাস অৰ্থাৎ অমিয়া কুমাৰ দাসৰ পত্নী পুষ্পলতা দাস এটা সময়ত ৰাজ্যসভাৰ সাংসদো হৈছিলে আৰু অমীয় কুমাৰ দাসক আমি সকলোৱে জানো লোকনায়ক অমীয় কুমাৰ দাস আৰু সেইজন অমীয় কুমাৰ দাস যিজন অমীয় কুমাৰ দাসে মহাত্মা গান্ধীৰ আম্মজীৱনী দ্য ষ্টৰি অফ মাই এক্সপেৰিমেণ্ট টুইট ট্ৰুথক অসমীয়ালৈ অনুবাদ কৰিছিল মোৰ সত্য অন্বেষণৰ কাহিনী আপোনালোকে স্বাভাৱিকতে আপোনালোকৰ বহুতে চাগে সেই গ্ৰন্থখন পৰিছে যি কি নহওক পুনৰ মূল বিষয়টোলৈ আহোঁ সেইদিনাখন বিশ ছেপ্টেম্বৰ তাৰিখে ৰক্ত হৈ পৰিছিল ঢেকীয়াজুলী ৰক্তাক্ত হৈ পৰিছিল গহপুৰ হাজাৰ বিজাৰ লোক মৃত্যু বাহিনীৰ সদস্য মহাত্মা গান্ধীৰ সেই আহ্বানত বা পুষ্পলতা দাসৰ পৃষ্ঠপোষকতাৰ নেতৃত্বত ৰাস্তালৈ ওলাই আহিছিল তেওঁলোকৰ উদ্দেশ্য আছিলে গহপুৰৰ যিসকল লোক উদ্দেশ্য গহপুৰত যিসকল লোক ওলাই আহিছিলে সমীপৰ বৰঙাবাৰী বৰগাং ইত্যাদি ইত্যাদিৰ পৰা গমিৰ ইত্যাদি ইত্যাদি বা তেওঁলোকৰ উদ্দেশ্য আছিলে গহপুৰ যি থানা ব্ৰিটিছৰ অধীনৰ যি অসম আৰক্ষীৰ থানা সেই আৰক্ষীৰ থানাত ব্ৰিটিছৰ পতাকা নমাই তিৰংগা পতাকা উত্তোলন কৰা অনুৰূপ ধৰণে অনুৰূপ ধৰণে ঢেকিয়াজুলিতো সেই লক্ষ্য আছিলে আৰু বিছ ছেপ্টেম্বৰ তাৰিখে ৰাতিপুৱাই হাজাৰ বিজাৰ লোক ঢেকীয়াজুলিত সেই থানা সমীপত থানাৰ সমীপত উপস্থিত হৈছিলে আৰু ব্ৰিটিছৰ অধীনৰ অসম আৰক্ষীয়ে সেই কথাৰ আগতেই অনুমান কৰি বা তেনেধৰণৰ এক তেনেধৰণৰ এক পৰিস্থিতি উদ্ভৱ হ'ব বুলি তেওঁলোকে অনুমান কৰি পূৰ্বৰ পৰাই সষ্টম হৈ আছিলে আৰু কেৱল আৰক্ষীয়ে নহয় গুণ্ডাবাহিনীৰ বহুলোকেও বহুলোকো বিপ্লৱীৰ সাজত প্ৰতিবাদকাৰীৰ মাজত বা স্বাধীনতা সংগ্ৰামীসকলৰ মাজত সোমাই পৰিছিল যাতে এক বিশৃংখলতাৰ সৃষ্টি কৰিব পাৰি যেতিয়াই ঢেকীয়াজুলিত এছাম লোকে থানাত প্ৰৱেশ কৰি থানাৰ যিখন ব্ৰিটিছৰ পতাকা ইউনিয়ন জেক সেইখন নমাই আনিবলৈ চেষ্টা চেষ্টা কৰিছিল তেতিয়াই ব্ৰিটিছৰ অধীনৰ অসম আৰক্ষীৰ সেই জোৱানসকলে গুলীবৰ্ষণ কৰিছিল প্ৰায় ঊনত্ৰিছ জাই গুলীবৰ্ষণ কৰিছিলে আৰু সেই গুলী লাগি মৃত্যুক সাৱটি লৈছিলে মণি কছাৰী মহিৰাম কোচ মনবৰ নাথ মংগল কুৰ্কী দয়াল পানিকা ৰতন কছাৰী সোমনাথ হোম সোমনাথ চুতীয়া আৰু লেৰেলা কছাৰীয়ে এইকেইজন লোকে মৃত্যুক সাৱটি লৈছিল অন ৰেকৰ্ড এইকেইজনৰ নাম পোৱা যায় অনুৰোধ ধৰণে গহপুৰতো সমীপৰ হাজাৰ বিজাৰ লোক গহপুৰ থানালৈ তেওঁলোকে মাৰ্চ কৰিছিল সমদল উলিয়াইছিল উদ্দেশ্য একেটাই গহপুৰ থানাত তিৰংগা পতাকা উত্তোলন কৰা কিন্তু সেইসকল লোককো আক্ৰমণ কৰিলে ব্ৰিটিছৰ অধীনৰ অসম পুলিচৰ মন কৰিব ব্ৰিটিছৰ অধীনৰ যি অসম পুলিচ ঢেকিয়াজুলী থানাই হওক বা বৰ গহপুৰ থানাই হওক এই দুইখন থানাত কিন্তু যিসকল মোতায়ন আছিল মোতায়ন যিসকল আৰক্ষী লোকক বিষয়া বা জোৱানক মোতায়ন কৰা আছিল সকলো অসমীয়া আছিলে গতিকে বিপ্লৱী অসমীয়াক যি স্বাধীনতাৰ দাবী উত্থাপন কৰি বা স্বাধীন স্বাধীনতা স্বাধীন কৰিবলৈ যিসকল বিপ্লৱী ওলাই আহিছিল সেইসকলো অসমীয়া আছিল আৰু তেওঁলোকক যি যিসকল আৰক্ষীয়ে গুলীবৰ্ষণ কৰিছিল তেওঁলোকো অসমীয়া আছিলে গহপুৰত আপোনালোক সকলোৱে জানে ষোল্ল বছৰীয়া সোতৰ বছৰীয়া কনকতা বৰুৱা আৰু মুকুন্দ কাকতিয়ে নেতৃত্ব দিছিল সেই মৃত্যু বাহিনীৰ আৰু কনকলতা বৰুৱাৰ যেতিয়া গাত গুলি লাগিছিল কনকলতা বৰুৱাৰ হাতত যিখন তিৰংগা পতাকা আছিল সেইখন পৰি গৈছিলে আৰু সেইখন পৰি মাটিত স্পৰ্শ কৰিছিল আৰু মুকুন্দ কাকতিয়ে সেই পতাকাখন হাতত লৈ পুনৰ অগ্ৰসৰ হৈছিলে গহপুৰ থানাৰ দিশলৈ আৰু তেতিয়া মুকুন্দ কাকতিৰ আৰক্ষীয়ে গুলীয়াইছিল আৰু গুলী গুলীৰ আক্ৰমণত মুকুন্দ কাকতিৰ মৃত্যু ঘটিছিল তাৰ এদিন পিছত তেজপুৰত একৈছ তাৰিখে তেজপুৰ চাৰ্চ ফিল্ডত এই যি ৰক্ত কৰিছিলে ৰক্তাক্ত কৰিলে ব্ৰিটিছে ইয়াৰ প্ৰতিবাদত প্ৰায় তিনিশ মহিলা একত্ৰিত হৈছিল তেজপুৰৰ চাৰ্চ ফিল্ডত আৰু তেতিয়াও সেই যিসকল প্ৰতিবাদকাৰী মহিলাসকল আৰু তাৰ সমান্তৰালকৈ যিসকল পুৰুষ একত্ৰিত হৈছিল তেজপুৰৰ চাৰ্চ ফিল্ডত আবাল বৃদ্ধ বনিতা সেইসকলকো লক্ষ্য কৰি লৈছিল ব্ৰিটিছৰ অধীনৰ অসম আৰক্ষীয়ে আৰক্ষীয়ে আৰু তেওঁলোককো গুলাবৰ্ষণ কৰা হৈছিল গুলীবৰ্ষণ কৰা হৈছিল বহু লোকৰ আহত হৈছিল আৰু সেই ঘটনাতো ভোজৰাম কলিতা নামৰ এজন ব্যক্তিৰ মৃত্যু হৈছিল আজিৰ তাৰিখত আমি চাহত মুকুন্দ কাকতি আৰু কলকন্তা বৰুৱাক সোঁৱৰিলোঁ তেওঁলোকক স্মৰণ কৰিলোঁ কিন্তু আমি সমান্তৰালকৈ মণি কছাৰী মহিৰাম কোঁচ মন বৰনাথ মংগল কুৰ্কী দয়াল পানিকা ৰতন কছাৰী সোমনাথ চুতীয়া লেৰলা কছাৰী এইসকলকো স্মৰণ কৰিব লাগিব আৰু তাৰ সমান্তৰালকৈ ভোজৰাম কৰি তাকো স্মৰণ কৰিব লাগিব তালিকা দীঘলীয়া বুৰঞ্জীবিদসকলে মূলতঃ লক্ষীনাথ তামুলীয়ে লক্ষীনাথ তামুলীয়ে ক'ব বিচাৰে বহু লোকৰ মৃত্যু হৈছিলে কিমান লোকৰ মৃত্যু হৈছিলে ইয়াৰ তালিকা উলিওৱাৰ দায়িত্ব দিয়া হৈছিল জ্যোতিপ্ৰসাদ আগৰৱালাক জ্যোতিপ্ৰসাদ আগৰৱালাই এক পৰিসংখ্যা দিছিলে ত্ৰিশজন লোকৰ মৃত্যু মৃত্যু হৈছে বুলি তেওঁ কংগ্ৰেছক বা অসম কংগ্ৰেছক সেই সময়ত অৱগত কৰিছিল কিন্তু বহু স্থানীয় লোকে এতিয়াও বহু লোক জীৱিত তেওঁলোকে ক'ব খোজে পঞ্চাছৰো অধিক লোকৰ মৃত্যু হৈছিল ঢেকীয়াজুলী আৰু গহপুৰমিলাই পঞ্চাছৰো অধিক লোকৰ মৃত্যু হৈছিল বহুজনে ক'ব খোজে ক'ব বিচাৰে বা বহুজনে বিভিন্ন সময়ত মন্তব্য কৰে সেই সময়ত খালে ডুঙে বহুদিনলৈকে বহু মৃতদেহ পৰি আছিলে বহু মৃতদেহ চিনাক্ত কৰিব পৰা নগ'ল আৰু চিনাক্ত কৰিব নোৱাৰাৰ ফলত তেওঁলোকে যি প্ৰাণৰ বলিদান দিলে সেই প্ৰাণৰ বলিদানৰ স্বীকৃতি তেওঁলোকে লাভ নকৰিলে যিসকল শ্বহীদে স্বীকৃতি লাভ নকৰিলে যিসকল শ্বহীদৰ নাম আমি নাজানো কেইজনমানৰ নাম আমি জানো এঘাৰজনৰ নাম খুদিত আছে গহপুৰ থানাত আৰু কনকলতাৰ ইতিমধ্যে প্ৰতিমূৰ্তি স্থাপন হৈছে কনকলতা বৰুৱাৰ নামত বিশ্ববিদ্যালয় স্থাপন হৈছে যিসকলৰ দাম নাজানো বিছ ছেপ্টেম্বৰত যিসকলে পানৰ আহুতি দিছিল মুক্তি বাহিনীৰ কংগ্ৰেছৰ মুক্তি বাহিনীৰ সদস্য হিচাপে ভৰ্তি হৈ তেওঁলোক অৱগত আছিলে তেওঁলোক যদি সেই সেইদিনাখন তেনেধৰণে সমদলত যায় তেওঁলোকে গুলীৰ সন্মুখীন হ'ব আৰক্ষীৰ গুলীৰ সন্মুখীন হ'ব আৰক্ষীৰ গুলীৰ সন্মুখীন হ'লে তেওঁলোকৰ মৃত্যু হ'ব পাৰে সেই কথা তেওঁলোকে জানিছিল তৎসত্বেও কিন্তু দেশ স্বাধীন কৰিবলৈ গহপুৰ গহপুৰ বা ঢেকীয়াজুলী বিহালী এই অঞ্চলসমূহৰ লোকসকল ওলাই আহিছিলে গতিকে প্ৰথম কথা আমি আমি বিশ্লেষণ কৰিলোঁ এইগৰাকী মহিলা হৈছে প্ৰীতিলতা ৱাদেদাৰ তেওঁ হৈছে বংগৰ অবিভক্ত বংগৰ প্ৰথমগৰাকী মহিলা চহিল এওঁ প্ৰীতিলতা নহয় কনকলতা নহয় বৰঞ্চ এওঁ প্ৰীতিলতা তেওঁৰ মৃত্যু হৈছিল চৌবিছ ছেপ্তেম্বৰ তাৰিখে চাইনাইত খাই তেওঁৰ মৃত্যু হৈছিল চৌবিছ ছেপ্টেম্বৰত এওঁৰ মৃত্যু হৈছিল চৌবিছ ছেপ্টেম্বৰ ঊনৈছশ বত্ৰিশ চনত আৰু কনকলতা বৰুৱাৰ মৃত্যু হৈছিল ঊনৈছশ বিয়াল্লিছ চনৰ বিছ ছেপ্টেম্বৰত গতিকে তেওঁলোকৰ তাৰিখকেইটাৰো কিছু বিশেষ তফাত নাই তাৰিখকেইটাৰো কিছু সাদৃশ্য সাদৃশ্য আছে আৰু সেইকাৰণেও চাগৈ কনফিউজনটো হৈছিলে আৰু দ্বিতীয়তে কলমপ্ৰতাপ বৰুৱাৰ কোনো ছায়াচিত্ৰ উপলব্ধ নহয় তেওঁৰ মূৰ্তিত আমি তেওঁৰ মূৰ্তি গহপুৰত বিৰাজমান তেওঁৰ কোনো ছায়াচিত্ৰ উপলব্ধ নহয় আৰু তাৰপিছত মই ইতিমধ্যে তালিকাখন ক'লোঁ যিসকল লোকৰ মৃত্যু হৈছিল আৰু এই সন্দৰ্ভত আজি হিৰণ্য বৰা বিধায়ক প্ৰাক্তন বিধায়ক কংগ্ৰেছৰ ঢেকীয়াজুলীৰ তেওঁ এক প্ৰবন্ধ লিখিছে প্ৰতিদিন অসমীয়াৰ প্ৰতিদিনৰ সম্পাদকীয় পৃষ্ঠাত সেই আপোনালোকৰ বহুজনে চাগে সেই সম্পাদকীয়টো পঢ়িছে তেওঁ আৰু বিস্তৃতভাৱে বিছ ছেপ্টেম্বৰ ঊনৈছশ বিয়াল্লিছ চনৰ বিছ ছেপ্টেম্বৰত বিহালীত কি হৈছিল ঢেকীয়াজুলিত কি হৈছিল বা গহপুৰত কি হৈছিল সকলো কথা বিস্তৃতভাৱে উল্লেখ কৰিছে প্ৰিয়দৰ্শক আমাৰ এই বিশ্লেষণ কেনে পালে জনাব আমি স্মৰণ কৰিলোঁ আজিৰ দিনটোত কনকলতা বৰুৱা মুকুন্দ কাক কাকতি আৰু আনসকল শ্বহীদক যিসকলে প্ৰাণৰ আহুতি দিছিল দেশ স্বাধীন কৰিবলৈ যিসকলৰ নাম আমাৰ হাতত আছে সেইসকলৰ নাম ক'লোৱেই যিসকলক যিসকলৰ পৰিচয় উদ্ধাৰ কৰিব পৰা নগ'ল তেওঁলোককো আজিৰ দিনটোত আমি স্মৰণ কৰিছো প্ৰিয়দৰ্শক এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰিব প্ৰত্যুত্তৰ দিব তাৰ সমান্তৰালকৈ দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজেদিন